Hey guys, good morning everyone. আশা কৰিছোঁ সকলোৱে ভালে আছে ঘৰতে। আৰু বাকী আজি মই বহুত দিনৰ পৰা ব্লগ বনোৱা নাছিলোঁ, অলপ প্ৰব্লেমৰ কাৰণে। প্ৰব্লেম মানে আপোনালোকে গমেই পায় কি, ঘৰত থাকি কিনে ঘৰতে সোমাই আছোঁ আৰু, এতিয়া ওলাই যোৱা নাই যিহেতু ভিডিঅ' বনাব পৰা নাই, বা ঘৰৰ ভিতৰত ঘৰৰ ভিতৰত কি ভিডিঅ' বনাওঁ। চ' জাষ্ট উঠিলোঁ, মই মুখ চুখ ধুলো, ফ্রেশ চ্রেশ হলো, তারপর চ' গাইজ মই ৰেডি হ'লোঁ, কিন্তু কোনো আহিয়ে পোৱা নাই এতিয়ালৈকে। 12টা বাজি গ'ল, চ' কোনো টাইমৰ মানুহ নহয়। বাকী আজি অলপমান বেলেগ টাইপৰ হ'ব, চ' চাই থাকক লাষ্টলৈকে, আপোনালোকে চবেই গম পাব। বাছ অলপমান টাইম ৰখোঁ আৰু, উপায় নাই, ৰখি থাকক। এনেহ'লে এইকেইদিন ৱেডাৰটো কি মজা হৈ আছিলে, আজি আমি ওলাম বুলি ভাবাৰ কাৰণে ৱেডাৰে পূৰা জ্বলাইছে। চ' গাইজ ফাইনেলি সব বস্তু কিনা কিনি কৰি পিনে পাহাৰত উঠি আছো। অলপমান উঠাতে ভাগৰ লাগিছে, বহুত দিন ঘৰৰ পৰা ওলোৱা নাই, প্লাছ ক'তো এনেকুৱা যোৱা নাছিলোঁ। চ' বাকী চব নিজৰ দাদা আৰু ঘৰৰ মানুহে হয়, জাষ্ট ওচৰে পাঁজৰে থাকে, সিহঁতে আহিছে। চাই থাকক, দেখাবলৈ ট্ৰাই কৰিম।
Pagi kita biryani mana aja? Di pandi di. Itu apa lo? Itu apa lo bro? Itu pak masih. Pani kemana? Apa deh? Sob ulalu ami tapora aru khor goy aso itia aru baki ko dekhabole nai so next vlogor kane wait korok next vlogor kane wait korok itu amar phopada aru eitu tikuda ahi ase bekside baki next vlogor kane wait korok tab tak kile like share and subscribe koribo sobe aise notun ke jun jun video tu sai ase so subscribe koribo na pahoribo aru baki sab bariya hai so see you in the next vlog bye bye.